ডেস্কটপ কম্পিউটাৰৰ মেইন পাৰ্টছবোৰ হৈছে মাদাৰবোৰ্ড, CPU আৰু RAM। তাৰ লগত অন্য বস্তুও লাগিব যেনে হিটছিংক, CPU হিটছিংক, আৰু ইফালে আছে কম্পিউটাৰ পাৱাৰ ছাপ্লাই SMPS। চ' প্ৰথমতে মাদাৰবোৰ্ডৰ কেইটামান কম্পনেণ্টছ আগতে জানি লওঁ, তাৰপিছত এটা এটাকৈ আৰু বাকী কম্পনেণ্টছৰ বিষয়েও জানিম। চ' প্ৰথমতে হৈছে এইটো CPU চকেট, য'ত আমাৰ এই CPUটো ইনষ্টল হ'ব। নেক্সট হৈছে এইটো RAM চকেট, য'ত আমাৰ এই RAMটো ইনষ্টল হ'ব। চ' প্ৰথমতে আমি দেখোঁ আহক কেনেদৰে CPU আৰু RAMটো ইনষ্টল হয়, তাৰপিছত আমি বেলেগ আৰু কম্পনেণ্টছৰ বিষয়ে অলপ জানি ল'ম। চ' প্ৰথমতে কোৱা হওক CPUটো আৰু চকেটটোৰ বিষয়ে। চ' আমি জানিব লাগিব যে বেলেগ বেলেগ ধৰণৰ মাদাৰবোৰ্ড থাকে। এইটো হৈছে ইণ্টেলৰ 775 চকেট মাদাৰবোৰ্ড। ইয়াতে ইণ্টেল G41 চিপছেট লগা হৈছে। চ' সেই অনুপাতে ইয়াতে অকল কিছুমান কম্পেটেবল CPUহে ইয়াতে ফিট হ'ব। যেনে এইটো হৈছে ইণ্টেল 775 চকেট CPU। ইয়াৰ বাহিৰেও এইটো জানিব লাগিব যে চব 775 CPU এই 775 মাদাৰবোৰ্ডত কম্পেটেবল নহ'বও পাৰে। সেইবাবে আপুনি মাদাৰবোৰ্ডৰ মেনুৱেল পঢ়ি ল'ব লাগিব যে এই CPUটো কম্পেটেবল হয় নে নহয়। নেক্সট আমি দেখোঁ কেনেদৰে এই CPUটো ইয়াতে ইনষ্টল হ'ব। বেলেগ বেলেগ CPUৰ বেলেগ বেলেগ ধৰণৰ ইনষ্টলেশ্যন হয়, কিন্তু চবৰে এটা ষ্টেণ্ডাৰ্ড প্ৰচিডিউৰ থাকে। চ' এই CPUত আমি দেখিব লাগিব যে ইয়াতে কোণাত এটা মাৰ্কিং আছে, তাৰ উপৰিও ইয়াতে কিছুমান ঘাপ আছে, নটছ বা ঘাপ আছে। চ' এই আমি ঘাপ আৰু এই ডিৰেকশ্যনটো ইয়াতে মিলাই ল'ব লাগিব। যেনে ইয়াতে দেখিছোঁ ইয়াতে দুটা, ইয়াতেও নটছ আছে। চ' আমি এই CPUটো এনেদৰে লাহে লাহে বহাই দিব লাগিব। লিভাৰটো দি চিকিউৰলি ইনষ্টল কৰি ল'ব লাগিব। নেক্সট হৈছে আমি ইয়াতে ইয়াৰে ওপৰত CPU হিটছিংক লগাব লাগিব। চ' যেতিয়া CPUটো ৰান হয় বহুত গৰম হয়, আৰু ইয়াৰে যোনটো হিট ট্ৰান্সফাৰ কৰিবৰ কাৰণে এই হিটছিংক ব্যৱহাৰ কৰা হয়। এইটো হৈছে কনভেনশ্যনেল ফেন বেছড হিটছিংক। আজিকালি লিকুইড হিটছিংকো আহিছে। চ' বেলেগ বেলেগ ধৰণৰ হিটছিংক থাকে আৰু বেলেগ বেলেগ ধৰণে ইনষ্টলেশ্যনো হয়। এইটো ডিফল্ট হিটছিংক নহয়। চ' এইটো লাগিব ইয়াৰে বেক প্লেটৰ জৰিয়তে। চ' এইটো এনেদৰে লগাই লৈ ইয়াতে ফিটিং হ'ব। তাৰ আগতে আমি প্ৰথমতে আমি হিটছিংক পেষ্ট লগাই ল'ব লাগিব, যাতে CPU আৰু কুলাৰৰ মাজত গেপটো একেবাৰে নাইকিয়া হৈ যায়গৈ। চ' ইয়াৰ পিছত এই CPU হিটছিংকটোৰ লগত
এটা কেবল 3 পিন বা 4 পিন কেবল এটা থাকিব যোনটো গৈ আমাৰ মাদাৰবোৰ্ডৰ CPU ফেন বুলি য'ত লিখা আছে তাতে গৈ ফিট হ'ব সো এইটো এনেদৰে CPU ফেন সকেটত লাগিবগৈ নেক্সট হৈছে RAM সো এইটো মাদাৰবোৰ্ডত এটা 775 মাদাৰবোৰ্ডত DDR2 এইটো DDR2 G41 মাদাৰবোৰ্ড হ'লেও ইয়াতে DDR2 RAM ফিট হয় কেতিয়াবা DDR3 RAMও ফিট হয় সো মেনুৱেলৰ মতে আপুনি যি RAM কম্পেটিবিলিটি আছে সেইমতে আপুনি ফিট কৰিব লাগিব সো এই RAMৰ এটা নটছ এটা থাকে ঘাপ এটা থাকে সো এই ঘাপটো RAM সকেটৰ ঘাপটোৰ লগত মিলিব লাগিব সো ইয়াতে দেখিব যে এইটো এনেদৰে ফিট হ'ব এনেদৰে হ'লে এইটো ফিট নহ'ব সো ইয়াৰ পিছত আমি মাদাৰবোৰ্ডৰ আৰু বেলেগ কম্পোনেণ্টছৰ ওপৰত নজৰটো দিওঁ সো ইয়াৰ পিছত আহিব আমাৰ মাদাৰবোৰ্ড পাৱাৰ সকেট এইটো হৈছে মাদাৰবোৰ্ড মেইন পাৱাৰ সকেট এইটো 20 পিন বা 24 পিন সকেটও থাকে ইয়াৰ উপৰি নেক্সটটো হ'ব CPU পাৱাৰ সকেট এইটো হ'ল CPU পাৱাৰ সকেট য'ত আমাৰ SMPSৰ CPU পাৱাৰ কৰ্ডডাল ইয়াতে লাগিব নেক্সট হৈছে এইটো SATA পোৰ্ট বা য'ত আমাৰ হাৰ্ড ডিস্ক SATA কানেক্টৰ লাগিব ইয়াৰ উপৰিও এইটো আছে আগৰ দিনৰ IDE হাৰ্ড ডিস্ক সকেট এইটো এটা ইয়াতে এটা আছে আৰু ইয়াতে এইটো এটা আছে য'ত আগৰ আপোনাৰ পুৰণা দিনৰ IDE হাৰ্ড ডিস্ক ফিট হ'ব পাৰে নেক্সট হৈছে এইবোৰ এক্সটেনশ্যন সকেটছ এইটো PCI সকেট বুলি কোৱা হয় য'ত আপোনাৰ PCI কাৰ্ড লাগিব এইবোৰ হৈছে PCI এক্সপ্ৰেছ সকেট য'ত আপোনাৰ গ্ৰাফিক্স কাৰ্ড বা অন্য PCI কাৰ্ড আপোনাৰ ফিট হ'ব যেনেদৰে মোৰ হাতত আছে এইটো এটা গ্ৰাফিক্স কাৰ্ড যদি আপুনি গ্ৰাফিক্স কাৰ্ড ফিট কৰোঁ বুলি ভাবিছে এনেদৰে আপোনাৰ ফিট হ'ব নেক্সট আছে এইটো বেটাৰী সকেট আৰু এইটোৱে মাদাৰবোৰ্ডৰ টাইম আৰু বায়স সেটিংছবোৰ ষ্ট'ৰ কৰিব সহায় কৰে নেক্সট হৈছে অন্য কানেকশ্যনছবোৰ যেনে এইবোৰ হৈছে ফ্ৰণ্ট USB সকেট য'ত আপোনাৰ কেবিনেটৰ ফ্ৰণ্ট USB কেবলছবোৰ ফিট হ'ব নেক্সট এইটো হৈছে ফ্ৰণ্ট পেনেল সকেট বুলি কোৱা হয় য'ত আপোনাৰ পাৱাৰ কেবল পাৱাৰ ষ্টেটাছ ইণ্ডিকেটৰ হাৰ্ড ডিস্ক লাইট ৰিছেট বাটন এনেকুৱা ধৰণৰ কেবলছবোৰ আপোনাৰ ফিট হ'ব আৰু তাৰ উপৰি আছে এইবোৰ বেক পেনেল সকেট এইটো হৈছে PS2 সকেট এইটো আগৰ দিনৰ চিৰিয়েল পোৰ্ট প্ৰিণ্টাৰ পোৰ্ট এইটো VGA মনিটৰ এইকেইটা হৈছে USB এইটো হৈছে LAN সকেট ইথাৰনেট সকেট আৰু এইকেইটা হৈছে অডিঅ' জেক সো আমি এতিয়া চাওঁ কেনেধৰণে পাৱাৰ কেবলবোৰ ফিট হয় সো এইটো হৈছে এটা 20 পিন 24 পিন মাদাৰবোৰ্ড পাৱাৰ কেবল এইটো হৈছে আমাৰ SMPS
সো ইয়াতে এইটো প্ৰথমতে 20 পিন 24 পিন সকেট এইটো হ'ল আমাৰ মাদাৰবোৰ্ড পাৱাৰ কানেকশ্যন নেক্সট আমি লগাব লাগিব CPU পাৱাৰ কেবল সো এইটো হৈছে CPU পাৱাৰ কেবল ইয়াৰো ঘাপ এটা থাকে আৰু এইটো ইয়াৰ ঘাপৰ লগত মিলাই লগাব লাগিব সো এইটো